বালি ইন্দোনেশিয়া বা বিদেশত নহয়। এইবার অসমৰ একমাত্ৰ হিল ষ্টেচন ডিমা হাসাউত উপভোগ কৰিব পাৰিব জেট স্কি ৱাটাৰক্ৰাফ্ট চলোৱাৰ সোৱাদ। ডিমাহাসাও জিলাৰ উদ্যোগ নগৰী বুলি খ্যাত উমৰাংচুৰ পৰা পাঁচ কিলোমিটাৰ নীলগৰ পৰা গল্ফ কোৰ্চ লেকত এই সুবিধা লাভ কৰিব পাৰিব। পৰ্যটকৰ কথা বিবেচনাৰে উমৰাংচুৰ গল্ফ কোৰ্চ লেকত জেট স্কি ৱাটাৰক্ৰাফ্টৰ শুভ উদ্বোধন কৰে ডিমাহাসাও স্বায়ত্তশাসিত পৰিষদৰ CEM দেৱুলাল কাৰ্ডোচাই। ডিমাহাসাও পৰ্যটন বিভাগৰ উদ্যোগত দেশী বিদেশী পৰ্যটকসকলক পাহাৰৰ প্ৰতি আকৰ্ষণ কৰাৰ লক্ষ্যৰে প্ৰতিবাৰৰ কাৰণে উমৰাংচুত জেট স্কিৰ শুভাৰম্ভ কৰা হয়। এতিয়াৰে পৰা উমৰাংচুৰ সেউজীয়া পৰিৱেশৰ উপৰিও উমৰাংচু ভ্ৰমণত যোৱা দেশী বিদেশী পৰ্যটকসকলে ৱাটাৰক্ৰাফ্ট জেট স্কি চলোৱাৰ সোৱাদ উপভোগ কৰাৰ লগতে বিশেষ অভিজ্ঞতা সঞ্চয় কৰিব পাৰিব। ৰাজ্যৰ পৰ্যটন মানচিত্ৰখনত ঠাই লাভ কৰা ডিমাহাসাওত বছৰজুৰি পৰ্যটকে ভিৰ কৰে। প্ৰাবৈত্য স্বায়ত্তশাসিত পৰিষদৰ ফালৰ পৰাও পৰ্যটন ক্ষেত্ৰবোৰৰ উন্নয়নৰ কাৰণে যথেষ্ট পদক্ষেপ গ্ৰহণ কৰিছে। পাহাৰীয়া জিলাৰ সেউজীয়া পাহাৰ, নদী আৰু দৃষ্টিনন্দন দৃশ্য উপভোগৰ বাবে এতিয়া বছৰজুৰি দেশী বিদেশী পৰ্যটকে ভিৰ কৰেহি ডিমাহাসাওত। ইণ্ডোনেছিয়া বালি কে লেভেল মে হামলোক ৱাটাৰ স্পৰ্ট মে লে জানে কে লিয়ে ইতনা তক হামলোক সোচ ৰহে তো ইয়ে দিস ইজ অল দ্য ইনিশিয়েটিভ আর সি অফ আর সি এম ডেভেলপ গরলা স্যার ইতনা হামলোক টুরিস্ট কো অ্যাট্রাকশন কর সকতা হ্যায় হামলোক সব তরফ মে করনা চাহতা হ্যায়। হাফলং অর পরা পঙ্কজ কুমার দেব রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।